বৰপেটা ৰুটাৰক্ষী বৃহৎ সাফল্য, চুৰি হোৱা কাঠ আৰু ট্ৰাকখন উদ্ধাৰ, আছাদ আলী নামৰ এজনক গ্ৰেপ্তাৰ। বৰপেটা ৰোডৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা যোৱা 17 অক্টোবৰত কাঠভৰ্তি ট্ৰাকসহ নিৰুদ্দেশ হোৱা 10 দিনৰ পাছত বৰপেটা ৰোড আৰক্ষীয়ে কাঠসহ ট্ৰাকখনৰ চালকক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰক্ষীয়ে আটক কৰা ট্ৰাক চালকজনৰ নাম আছাদ আলী বুলি জানিব পৰা গৈছে। ঘটনাৰ বিৱৰণীৰ মতে, বৰপেটাৰ বহৰীৰ মহিদুল শ্বেখ নামৰ এজন কাঠ বেপাৰীয়ে কাজল গাঁৱৰ DFO কাৰ্যালয়ৰ পৰা 82টা বনচুম আৰু শুকান কাঠৰ পিচ অকচনত ক্ৰয় কৰিছিল। উক্ত কাঠসমূহ কাজল গাঁৱৰ পৰা বৰপেটাৰ বহৰীলৈ কঢ়িয়াই আনিবলৈ কাঠ বেপাৰী মহিদুল শ্বেখে AS09C7632 নম্বৰৰ ট্ৰাকখন ভাড়াত লৈছিল। উক্ত কাঠসমূহ কঢ়িয়াই আনি থাকোঁতে 17 অক্টোবৰৰ নিশা প্ৰায় 11:30 বজাত বৰপেটা ৰোডৰ বেকী পাৰৰ পৰা চালক আছাদ আলীয়ে কাঠসহ ট্ৰাকখন লৈ নিৰুদ্দেশ হৈছিল। প্ৰায় 5 লাখ টকা মূল্যৰ কাঠসহ ট্ৰাক চালক আছাদ আলীৰ কোনো সন্ধান নাপাই কাঠ বেপাৰী মহিদুল শ্বেখে বৰপেটা ৰোডৰ আৰক্ষী থানাত 23 অক্টোবৰত এখন এজাহাৰ দাখিল কৰিছিল। সেই মৰ্মে বৰপেটা ৰোডৰ আৰক্ষীয়ে তদন্ত চলাই যোৱা 23 অক্টোবৰত নিশা বৰপেটা ৰোডৰ বিলাসী পাৰাৰ পৰা খালী ট্ৰাকখন উদ্ধাৰ কৰিছিল যদিও কাঠসমূহ উদ্ধাৰ কৰিব পৰা নাছিল। পাছত যোৱা সোমবাৰে সৰভোগ এটা অঞ্চলৰ পৰা লুকুৱাই ৰখা অৱস্থাত উক্ত কাঠসমূহ বৰপেটা ৰোড আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ সক্ষম হয়। বৰপেটা ৰোড আৰক্ষীয়ে ধৃত চালক আছাদ আলীক বৰপেটা আদালতত হাজিৰ কৰাই নিজৰ জিম্মালৈ আনি তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে। এই যোৱা আপোনাৰ 23 তাৰিখে আমাৰ ইয়াত এজন মহিদুল শ্বেখ বুলি, তেওঁৰ ঘৰ হ'ল আপোনাৰ বহৰী তাৰাবাৰী, তেওঁ এটা এজাহাৰ দিলে যে যোৱা 17 তাৰিখে তেওঁ এক ট্ৰাক মাল আপোনাৰ অকচনৰ মাল সেইটো ফৰেষ্টৰ পৰা কিনি মেলি লৈ আহিছিলে কাঠ আপোনাৰ গতিকে ফাণ্টা চন টিম্বাৰ যিটো আছে সেইটো আছিলে। তেওঁ এটা গাড়ী নাম্বাৰ হ'ল আপোনাৰ AS09C7632। এই ট্ৰাকখনত লোড কৰি তেওঁলোক আহি আছিলে, আহি বেকিপাৰ পালে। ইন দি মিন টাইম ড্ৰাইভাৰে ক'লে যে আপুনি অলপ খোৱা লোৱা কৰিব লাগে বুলি ট্ৰাকৰ পৰা নামি গ'ল। নামি গৈ যিজন গৰাকী আছিলে তেওঁ হোটেললৈ সোমাই গ'ল। ড্ৰাইভাৰজনে পিছফালৰ পৰা আহি ট্ৰাকটো লৈ তাৰপৰা নিৰুদ্দেশ হৈ গ'ল। তাৰপাছত তেওঁ 23 তাৰিখে আমাৰ ইয়াত এটা FIR দিলে। FIR ভিত্তিত আমি তদন্ত কৰিলোঁ। তদন্ত কৰি ড্ৰাইভাৰজনক আমি খৰিচলাৰ পৰা গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'লোঁ। ড্ৰাইভাৰজনক লিড কৰি লৈ গ'ল, লৈ যাই য'ত মাল তেওঁ লুকুৱাই ৰাখিছিলে চৰভোগৰ অঞ্চলৰ পৰা, তাৰপৰা মালখিনি ৰিকভাৰ কৰিলোঁ। আৰু বিলাসীপাৰা বুলি জেগা এটা আছে, সেই তাৰপৰা আমি ট্ৰাকটো ৰিকভাৰ কৰিলোঁ। লুকাই থৈছিলে ট্ৰাকখন লুকুৱাই থৈছিলে, মালখিনি লুকুৱাই থৈছিলে। গোটেইখিনি ইণ্টেক্ট আমি ৰিকভাৰী কৰি লৈ আহি আমাৰ ড্ৰাইভাৰজনক এৰেষ্ট কৰিছোঁ। তেওঁক যোৱাকালি ফৰৱাৰ্ড কৰা হৈছে, তেওঁক আমি কাষ্টডিত আনিছোঁ, ৰিমাণ্ডত আছে, সোধপোছ চলি আছে। কিমান পৰিমাণত ধৰিছে কাঠৰ? আপোনাৰ নিয়াৰ এবাউট 5 লাখৰ মানে ভেলু হ'ব। কিমান গুণ্ডা আছে? 82 পিচ। কাক কাক এৰেষ্ট কৰিলে? ড্ৰাইভাৰজনক এৰেষ্ট কৰা হৈছে। ড্ৰাইভাৰজনৰ নাম হ'ল আপোনাৰ আকছেদ আলী। তাৰ ঘৰ হ'ল আপোনাৰ হাউলি। এইটোতো বিক্ৰী কৰিছিল নেকি? বিক্ৰী এতিয়া লুকুৱাই থৈছিলে, বিক্ৰী কৰাৰ কাৰণে যোজা চলাই আছিলে। কি কাঠ আছিল এইটো? বনচম আৰু এই আপোনাৰ খোকন কাঠ। এতিয়া তদন্ত মানে কৰি আছে গোটেইকে? হয়। বৰপেটাৰ পৰা বিশাল সাহাৰ প্ৰতিবেদন, এনিটাইম 24।